চোতাল পালেহি কুকুৰৰ জাক। প্ৰেমৰ কবিতা বহুত লিখিলেও ল'ৰাৰ মাক, তই মোৰ মই তোৰ বুলি লিখি থাকোঁতে চোতাল পালেহি কুকুৰৰ জাক। পেনপেনাই থাকোঁতে ল'ৰা উপজিল, পিতাই হাৰতো দুবৰি গজিল। জোৰ পুৰি হাত পালে পথাৰৰ ধানবোৰ ফৰিঙে খালে। প্ৰেমৰ কবিতাৰে কি হ'ব কহ, তোৰ পিৰিটি ৰাঙুলিবোৰ সামৰি থ, হেংদাং ল হেংদাং ল। জুই দেখিছো জুই, এই যে আমাৰ পোনাটো তোৰ মোৰ কাষত আছে কৈ, কাইলৈ তাক কি মুখ দেখুৱাবি, গুৰি ধৰোতা কোনো নাই। নঙলা পালেহি বীজতৰীয়া, ঘৰতে হমে ঘৰীয়া, হেৰৌ কাৰ মুখলে কিমান চাবি, মুখলে চালে কিডাল পাবি। অসুৰে হৰিব নিজৰ ভঁৰাল, শিয়ালে চেলেকিব তেজৰ কৰাল, কাউৰে উঘালিব কপালৰ চকু, দেখা নাপাবি ইফাল সিফাল। সাৱধান হবৰ হলো ল'ৰাৰ মাক, সতৰুই কাটি নিব তোৰ মোৰ নাক। বিদ্ৰোহৰ কবিতা লিখিব দে, শব্দৰ সতে জাগিব দে, কবচ কাপোৰ বৈ দে মোক, দুখাখনৰ ৰক্তপান কৰি দেখুৱাও তোক। তই শক্তিৰূপিনী হ, বুকুৰ মেথনি টান কৰি ল, জাগ জাগ জাগ, জুই পানী হৈ জাগ, সজাগ হ, সাৱধান হৈ থাক। মুখ হবলৈ দে অসমীয়া ডেকা, তয়ো হ লাচিতৰ মাক। প্ৰেমৰ কবিতা বহুত লিখিলো ল'ৰাৰ মাক, তই মোৰ মই তোৰ বুলি লিখি থাকোঁতে চোতাল পালেহি কুকুৰৰ জাক, চোতাল পালেহি কুকুৰৰ জাক। যাই যদি যায় জীৱনটো যাক।